welcome back to my YouTube channel. Aro nutun ta video le apnalok sagadom janaisu eplo subunda khale apni breakfast koribo gole ha ami eta eblakhanote room sum thakilo kali konman dekhaisilo o apnalok pra khoma magisu mane jontu ki mor episode 2 tate apnalok moi jontu ki ami rupat room saisilu tar bisara bomb dealer he ahi palu ekini apnalok moi dekhabole nuharilu karon mor technical konman camera roloman Itam morning view sauna, wow, ki dunia view. Zoda mita kisilu, yar pura ki eta dunia view. View. Ami ita breakfast kuri bosan, breakfast ot kot iki hap nalo dekabale sesta kuri mai. Ifale ami tolot takisu porot. Hey, ami ita breakfast kuri bosan, breakfast ot kot iki hoise mane nada no aro. Ifale. Hey ya. Breakfast, breakfast. Panah kok. Breakfast. Ami pura breakfast kuri pala episode lok paisu guys. Ami yar pura ro return ho aro. Yar pura ami munisti park lo ketam tar pisot koti ki ha nongo dekhabole chesta kore maruma. Ifale gote ami ready. O gari kut gol. O ifale ase. Amar to baki ifale ase. Ami bomb dilate asu kya bomb dilabe konman support aisu aro. Kenoke kya je ami koy konman Cuman nada no ini itu sah itu pura kami parkur tuh so ini make kini sah ini belak dunia ke gua so mi ada dunia dunia ke apa kamu mau dekat place sista beri malu nah ada buria ada sih boleh sah ini belak sah Handina buria buria মানে আমি পুরা মেক শুই আছো বর্তমান তো মেক বলি ন হয় এবলা ফক মানে পুরা ফক সব এবলা কিটা সানাই একি দুনিয়া মানে কি হঠাৎ আমি ইয়াতে আহিলু তো তার পিছত এনেকা কি ইফল পুরা সা তিতিয়া কেনে আছিল ইতিয়া ইয়াটো গটি ফক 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 হৈ গল সা এবলা ইফালে হোৱা নাই কিন্তু ইফালে হৈছে সা এবলা ফটো উঠি আছে ইফালে কেনে আহি কেনে লাগিছে বহুত বঢ়িয়া লাগিলে বেয়া ধুনীয়া লাগিছে না এবলা সা আমাৰ গটি ফল পৰা ফক আহি গলটো হিতৰ কাৰণে আমি ডাইৰেক্ট যাওঁ আৰু তাৰ পিছত জৰ ৰখিম তাৰহে পাম গৈ আৰু না কাৰণ মোবাইল ট্ৰাইপড ছাইপড ইকো নাপালো আমাৰ ইফালে আমাৰ চিটিছাৰ আছে আমি এটা কোত যাম এতিয়া ক'ত যাম আমি নিহি পাতা হয় নিহি পাতা নহয় নিহি পাতা হয় এতিয়া গৈ থাকো গৈ থাকিম আৰু য'ত যাম আপোনালোকত আপোনালোকে আমাৰ লগত থাকিব আপোনালোকে সকলো মই দেখাবলৈ চেষ্টা কৰিম এফালে ইয়া এফালে মানুহ আছে এফালে আছে আমি গোটেইখিনি যাম আৰু না মানে অৰুণাচল আহিলে ভিউ পইণ্টে পইণ্ট তাৰ মানে এফালে যিটো ৰাত আছে এনেকুৱাকে এফালে চাওক না কি ধুনীয়া আহি হি আৰু এটা ধুনীয়া এটা ভিউ পইণ্ট পালো দিব কথা কেনে বুঝলি এটা কি ধুনীয়া ভিউ পইণ্ট
বমদিল্লা এইবিলাক অরুণাচল পিছত অল ইণ্ডিয়া মজা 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 বনামে আমি শিওর বনাম আমি চাওক ইয়াতে পিছত এই মাইনাকিজনে ইয়াতে ফটো চটো উঠাব উঠিব মানে উঠাব নহয় উঠিব মাইনা উঠিব নে নাই উঠিব এবলে বাবু তুমি হাগি লৈছা বোলে তুমি তুমি হাগি লৈছা বোলে দেখোন হাগি লোৱা নাই যে ভালে বোলে বহাত আছে এইফালে গোটেই আমি ইয়াতে ইয়াতে ফটো চটো উঠি পেলাই আৰু এনেকুৱা পামগৈ ধুনীয়া ধুনীয়া পামগৈ আমি ধুনীয়া ধুনীয়া পোৱাৰ পিছত আমি গোটেইখিনি দেখাবলৈ চেষ্টা কৰিম আৰু না ইয়াত চাওক গাইজ আপোনালোকৰ কাৰণে আপোনালোকক কিছু ভিউ দেখাবৰ কাৰণে মই চেষ্টা কৰিছোঁ কিন্তু আপোনালোকে প্লিজ শ্বেয়াৰ কৰক লাইক কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰক এতিয়া মই গৈ আছোঁ আহি আহি মানে একদম সৰু বজাৰ এখন পালোহি বজাৰ মানে আৰু বিক্ৰী কৰিছে আৰু টেংগলটা কেনে মন মন বেয়া নেকি আপোনাৰ কিয়া এনেকুৱা কৰিলে দিছ মানে এইবিলাক ল'ম ঘৰৰ কাৰণে পূৰা লৈছোঁ আৰু আমি যাম আৰু কেনে মই ভালে আছোঁ এইবিলাক ল'ম লৈ পেলাই আৰু যাম আৰু আমি আহি আহি ৰূপা পালোহি ৰূপাৰ পৰা আমি আৰু এইফালে যাম চেৰগাঁওলৈকে চেৰগাঁৱত আমি আৰু আপেল চাপেল খামগৈ তাতেও আৰু আৰু এখন ধুনীয়া ম'ম' বনায় তাতে আমি হয়তো ম'ম' খাব পাৰোঁ ম'ম' খাবি না নাই ম'ম' চিঞৰ আজি ম'ম' খাম আমি এতিয়া আমি ৰূপা পাইছোঁ চাহ ৰূপা ৰূপা কাৰে জিলমিল জিলমিল আই চাওক বঢ়িয়া এটা এইফালে চা এইয়া কিন্তু মোবাইলটো গেলি গেল আৰু ইয়াতে আমি কিছু ফটো চটো উঠি পেলাই ডাইৰেক্ট যাম আৰু না এতিয়া আমি চেৰগাঁও পালোহি চেৰগাঁৱৰ পিছত এতিয়া ইয়াতে ৰিংকাল দাদা আগত আহি পালেতো ইয়াতে ভাত চাত বনাব দিছে ম'ম' চম' এনেকুৱাকৈ আমি ইয়াতে পূৰা আহিবলৈ মাতক আহিবলৈ আমি এতিয়া চোলা তোলা খুলি ধুনীয়াকৈ আমি খাম আৰু না কেনে মানুহ চোলা তোলা খুল আৰু এনেকুৱা গৰম মানে কি ক'ম যাম এতিয়া ডাইৰেক্ট দেখাবলৈ চেষ্টা কৰিম আপোনালোকক মাতক আহি পালোঁ ইফালৰ পৰা ৰূপা বমদিল্লাৰ পৰা দুইবাৰ লগত দুইবাৰ হ'ব এখন হোটেলত অহা আমাৰ দুইবাৰ হ'ব আৰু ইয়াত চাওক বিৰাট ধুনীয়া ধুনীয়া আমি ম'ম' খাম আগত মিলনা কি হ'ল ঘুন্দি ঘুন্দি কিয়া ঘুন্দিলে সেয়া অৰুণাচলত ঘুমাই যাম অলপ লাগে না দে ঠিক আছে বাৰু আমি এতিয়া খোৱাখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আমি এতিয়া পূৰা খাই বৈ এতিয়া ওলাওঁ আৰু এফালে আছে পূৰা এতিয়া খাই বৈ ওলাওঁ আৰু না যাম আমি এইবিলাক চাওক চাওঁ এইবিলাক ৱাইন এয়া পূৰা কিটকাট দি দিলে আমাক দিদিয়ে থেংক ইউ দিদি আমি নেক্সট টাইম আৰু ইয়াত আহিম তাৰপিছত কি কৰিম আৰু না পূৰা আৰু আহিম আমি নেক্সট আহিম এই ৱাইন পূৰা লোকেল ৱাইন হে লোকেল ওয়াইন ওয়াও
Bye bye.